এজো বড় মনে পড়ে। হ্যাঁ হ্যালো গাইস, দিস ইজ নাম শিবম এন্ড ওয়েলকাম টু মাই চেনেল GhyBiker Nayan। বহুদিন হ'ল ইউটিউবত কোনো ধৰণৰ ভিডিঅ' আপলোড কৰিব পৰা নাছিলোঁ কিছু অসুবিধাৰ বাবে, কিন্তু আজিৰ পৰা ডেইলি ভিডিঅ' আপলোড কৰিবলৈ ট্ৰাই কৰিম। আৰু বৰ্তমান মই গৈ আছোঁ নগাঁও য়ামাহা খুচৰ বাইকত, আৰু কিয় গৈ আছোঁ আপোনালোকে থাম্বনেইল দেখি গম পাইছে চাগে। স্কুটি আনিব গৈ আছোঁ দাদা 125। মোৰতো এমটো ল'বলৈ মন আছিল, বাট মই বহুত দিনৰ পৰা স্কুটি লাগে স্কুটি লাগে কৈ আছিল। চ' মই ভাবিলোঁ যে স্কুটি লোৱাটো বেটাৰ হ'ব, কাৰণ আৰু ফটো আছে। চ' স্কুটি লোৱাটোৱে ফাইনেল কৰিলোঁ। ইউটিউবততো আজিকালি খাই কিনা ভিডিঅ'হে চলি আছে, ৰাইজেতো আমাৰ স্কুটিকেইটা ভিডিঅ' নাচাব চাগে। আৰু যি দুজনে চাই ধুনীয়াকৈ লাইক আৰু কমেণ্ট এটা কৰি দিব, কাৰণ আপোনালোকৰ এটা এটা লাইক কমেণ্টে মোক ভিডিঅ' বনোৱাৰ বাবে বহুতখিনি উৎসাহ দিয়ে। চ' লাইক আৰু কমেণ্ট এটা কৰি দিব, আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি দিব। নগাঁও আহি পাই গ'লোঁ, আৰু অলপ আগলৈ শ্ব'ৰুমটো আছে, আৰু বেছি নাই আৰু, আৰু 500 মিটাৰমান গ'লে শ্ব'ৰুমটো পাই যাম। আহি পাই গ'লোঁ, আৰু এইটোৱে হৈছে ফিউচাৰ বাইক আমাৰ শ্ব'ৰুম, আৰু এইটো আছে নগাঁও, এইটো আছে হবগাঁৱত। হবগাঁৱৰ পৰা ঢিঙলাই যোৱা ৰাস্তাটোতে অলপ আহিলেই, 200 মিটাৰমান আহিলে এই শ্ব'ৰুমটো পাই যাব। এইটো হৈছে ফিউচাৰ বাইক শ্ব'ৰুম। এতিয়া মই ভিতৰলৈ গৈ আছোঁ আৰু আপোনালোকক দেখাই যাম কি এনেকুৱা ধৰণৰ কি কি গাড়ী আছে, নতুন কিবা গাড়ী আহিছে নেকি দেখি দেখুৱাম বাৰু। এইফালে সন্মুখতে এফজেড আছে, এফজেডৰ কিন্তু কালাৰকেইটা বহুত ধুনীয়া ধুনীয়া আহিছে। আৰু এইফালে আছে স্কুটি ফেচিনো হাইব্ৰিড, আৰু এই দুখনৰ ভিতৰতে মই এখন ল'ম, অৰেঞ্জখনে ল'ম চাগে। ঘৰত আৰু এবাৰ ফটোখন দি সুধি লওঁ, মোৰতো গ্ৰীণখন ল'ব মন আছে, বাট মায়ে কৈছে গ্ৰীণখন ভাল লগা নাই, আৰু অৰেঞ্জটো ল'ম চাগে। আৰু এইফালে আছে এইখন জেডাৰ 125, গোটেইখন একে ছেম মডেল হয়, কিন্তু অৰেঞ্জখন আৰু গ্ৰীণখনৰ দামটো অলপ বেছি হয়, কাৰণ সেইখন হৈছে ষ্টেট ৰেলি, আৰু তাৰ টায়াৰটো আৰু তাত অলপ আছে বেলেগ বেলেগ ফেচিলিটি আছে, সেইখনৰ দামটো বেছি হয়। ওপৰটো ছেম মডেলে আছে গোটেইখন, কিন্তু নীলা কালাৰটো চবতকৈ বেছি ভাল লাগে, কিন্তু নীলা কালাৰটো বৰ্তমান ষ্টকত নাই। এইফালে আছে ফেচিনো, এইখনে জেডাৰ 125, আৰু পিছফালে আছে V4। গাড়ী চিলেক্ট হৈ গ'ল, আৰু এতিয়া বাকী আছে পে'মেণ্ট কৰিবলৈ। এতিয়া পে'মেণ্ট কৰিবলৈ যাওঁ বৰমণি। হয় পে'মেণ্ট হৈ গ'ল, আৰু এতিয়া গাড়ী ওলাই গ'ল, আৰু এইখনে হৈছে মোৰ গাড়ীখন, এইখনে ল'ম। আৰু এতিয়াও বহুতখিনি কাম বাকী আছে, এতিয়া এইখন আকৌ ৱৰ্কশ্বপত সোমাব বাকী আছে। ইয়াত আৰু গাৰ্ডটো লগাইছোঁ এক্সট্ৰাকৈ, গাৰ্ডটো আৰু তাত ফুটট্ৰেটো এক্সট্ৰাকৈ লগাইছোঁ, এটা বস্তু লগত নাহে, দুটা এক্সট্ৰাকৈ লগাব লাগে, দুটাই লগাব দিছোঁ। এক্সট্ৰা খৰচ আৰু 5000মান গ'ল, আৰু এটা হেলমেট দিলে, আৰু হেলমেটটো আচলতে মই ফ্ৰী বুলি ভাবিছিলোঁ, কিন্তু ফ্ৰী নহয়। আজিকালি মানে আপোনালোকে যি গাড়ীয়ে নিকিনক কিয় হেলমেট এটা লগত আহে। এতিয়া ভিতৰৰ ফালে মোৰ গাড়ীখনৰ কাম চলি আছে, এইখন ইয়াত কাম চলি আছে, ইয়াৰ পৰা গোটেই খুলি কৰি নতুনকৈ আকৌ মানে ক'ত কি লগাবলগীয়া আছে গোটেইখিনি লগাই আছে, আৰু আধা ঘণ্টামান পিছত নিব পৰা হৈ যাব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, আৰু চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি যাব।